कौन हम अष्टादश लोकसभार अध्यक्ष? तेलेगु देशम पार्टीक दीबने अध्यक्षर पद ने पुनर चंद्रबाबू नायडूक ठगिब प्रधानमंत्री नरेन्द्र मोदी? अध्यक्ष पदक लै कि अंक इंडिया मित्रजोटर? अहा 24 जुनर पर अनुष्ठित हम अष्टादश लोकसभार प्रथम अधिवेशन। এই অধিবেশনত নবনির্বাচিত সাংসদসকলে শপথ লব। অধিবেশনতে নির্বাচন করা হব লোকসভার অধ্যক্ষ। পিছে কোন হব অষ্টাদশ লোকসভার অধ্যক্ষ? ইয়াকে লৈ এতিয়া ব্যাপক চর্চা চলিছে। স্বাভাবিকতে বিজেপি নেতৃত্বাধীন এন ডি এৰ এগৰাকী নেতাই অধ্যক্ষৰ পদত বহিব, কিন্তু কোন বহিব? ইতিমধ্যে লোকসভার অধ্যক্ষ পদ বিচাৰিছে এন ডি এৰ সহযোগী দল তেলেগু দেশম পাৰ্টিয়ে। দলটোৰ মুৰব্বী তথা অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে 5 জুনত এন ডি এৰ বৈঠকতে লোকসভাৰ অধ্যক্ষ পদকে ধৰি গৃহ আৰু প্ৰতিৰক্ষা দপ্তৰ বিচাৰিছিল। নতুন মন্ত্ৰীসভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেলেগু দেশম পাৰ্টীৰ ৰামমোহন নাইডুক অসামৰিক বিমান পৰিবহণ দপ্তৰৰ কেবিনেট মন্ত্ৰী আৰু ডক্টৰ পেমাস্বামী চন্দ্ৰশেখৰক দিয়ে গ্ৰাম্য উন্নয়ন যোগাযোগ দপ্তৰৰ ৰাজ্যমন্ত্ৰী। চন্দ্ৰবাবু নাইডুৱে বিচৰা গৃহ দপ্তৰ পুনৰ দিয়া হয় অমিত শ্বাহকেই। একেদৰে তেওঁ বিচৰা প্ৰতিৰক্ষা দপ্তৰটো পুনৰ দিয়া হয় ৰাজনাথ সিঙক। ইয়াৰ পাছতে উত্থাপন হৈছে এই প্ৰশ্ন, চন্দ্ৰবাবু নাইডুক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লোকসভাৰ অধ্যক্ষ পদটো দিবনে? অহা 26 জুনত অনুষ্ঠিত হ'ব লোকসভাৰ অধ্যক্ষ পদৰ নিৰ্বাচন। এনে সময়তে এই সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে শিৱসেনাৰ উদ্ধৱ ঠাকৰে গোটৰ নেতা সঞ্জয় ৰাউতে। ৰাজ্যসভাৰ সাংসদগৰাকীৰ মন্তব্য, চন্দ্ৰবাবু নাইডুৱে লোকসভাৰ অধ্যক্ষৰ পদ বিচাৰিছে, কিন্তু লোকসভার অধ্যক্ষর পদত এন ডি এর কোনো নেতা নবহিলে নরেন্দ্র মোদি অমিত শাহে ভাঙি দিব তেলেগু দেশম পার্টি। মানে শুনা হমনে শুনা হ্যাঁ কি চন্দ্রবাবু নাইডু জি নে লোকসভা কা স্পিকার পদ মাঙ্গা হ্যাঁ, উনসে ডিল হুয়া হ্যাঁ, ইয়ে ঠিক বাত হ্যাঁ চন্দ্রবাবু জি কি। অগর লোকসভা স্পিকার পদ পর এনডিএ কা কোই ব্যক্তি নাই বৈঠা তো সবসে পহলে নরেন্দ্র মোদি আর অমিত শাহ তেলেগু দেশম পার্টি কো তোড় দেঙ্গে और ये काम शुरू कर दिया है। जनता दल यूनाइटेड नीतीश कुमार की पार्टी तोड़ देंगे, चिराग पासवान की पार्टी तोड़ देंगे, जयंत चौधरी की पार्टी तोड़ देंगे। उनका काम ये है, जिसका नमक खाते हैं उनको ही ख़त्म करते हैं, जिनके साथ खाने में बैठते हैं उधर ही छेद करते हैं। ऐसे लोग हैं बीजेपी के, हमारा अनुभव है। চন্দ্ৰবাবু নাইডুৱে লোকসভাৰ অধ্যক্ষ পদ পালে আদৰণি জনাব বুলিও মন্তব্য সঞ্জয় ৰাউতৰ। চন্দ্ৰবাবু নাইডুৱে যদি এই পদ নাপায় প্ৰাৰ্থিত্ব দিয়ে ইণ্ডিয়া মিত্ৰজোঁটে আলোচনা কৰিব বুলিও মন্তব্য শিৱসেনা উদ্ধৱ ঠাকৰে গোটৰ নেতাগৰাকীৰ। তেওঁৰ লগতে মন্তব্য, আমি চেষ্টা কৰিম চন্দ্ৰবাবু নাইডুৰ প্ৰাৰ্থীৰ পাছত ইণ্ডিয়া মিত্ৰজোঁটৰ সকলো থিয় দিয়ক। চন্দ্ৰবাবু নাইডুজীয়ে লোকসভা স্পীকাৰ পদ মাংগা হয় মিলতা স্বাগত কৰেংগে জৰুৰ, लेकिन स्थिति बदल गई है। अगर हम चाहें तो हमारा बहुमत हम लोकसभा में दिखा सकते हैं। अगर चंद्राबाबू को ये पद नहीं मिला और चंद्राबाबू अपना उम्मीदवार खड़ा करते हैं तो हम पूरे इंडिया अलायंस में बातचीत करेंगे सब मिलकर, और हम ये कोशिश करेंगे कि पूरा इंडिया अलायंस चंद्राबाबू के उम्मीदवार के पीछे खड़ा रहे। अर्थात तेलुगु देशम पार्टी लोकसभा अध्यक्ष पदर बाबे प्रार्थित्व दिले इंडिया मित्रजोटे भोट दिबो। কিন্তু প্ৰশ্ন হ'ল, চন্দ্ৰবাবু নাইডুৱে বিচৰাৰ দৰে পাবনে লোকসভাৰ অধ্যক্ষ পদ? কাৰণ চন্দ্ৰবাবু নাইডুক মন্ত্ৰিত্বৰ নামত ঠগিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এইবাৰ লোকসভাৰ অধ্যক্ষ পদ নাপালে অসন্তুষ্ট হ'ব নেকি চন্দ্ৰবাবু নাইডু? মন কৰিবলগীয়া, চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশম পাৰ্টীয়ে সমৰ্থন প্ৰত্যাহাৰ কৰিলেই সংকটত পৰিব নৰেন্দ্ৰ মোদী চৰকাৰ। সদ্যসমাপ্ত লোকসভা নিৰ্বাচনত বিজেপিয়ে নিজাকৈ চৰকাৰ গঠন কৰিব পৰাকৈ মেজিক নাম্বাৰ 272খন আসন লাভ নকৰিলে। দলটো 240খন আসনতহে জয়ী হয়। গেৰুৱা দলটোৱে আন সহযোগী দলসমূহ অৰ্থাৎ এন ডি এ লাভ কৰে মুঠ 292খন আসন। এনে প্ৰেক্ষাপটত এন ডি এৰ সহযোগী দল জনতা দল ইউনাইটেড আৰু তেলেগু দেশম পাৰ্টীৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ হৈ পৰে। কাৰণ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ জনতা দল ইউনাইটেডে নিৰ্বাচনত 12খন আসন আৰু চন্দ্ৰবাবু নাইডুৰ তেলেগু দেশম পাৰ্টীয়ে 16খন আসন লাভ কৰে। স্বাভাৱিকতে এই 28খন আসন চৰকাৰ গঠনত অতি গুৰুত্বপূৰ্ণ হৈ পৰে। এতিয়া এই দল দুটাক অসন্তুষ্ট কৰিলেই নৰেন্দ্ৰ মোদী চৰকাৰলৈ আহিব পাৰে সংকট।
ইতিমধ্যে কেন্দ্রীয় মন্ত্রী হবার দাবি করা মন্ত্রী নাপায় ক্ষুণ্ণ দুইগী মুখ্যমন্ত্রী। এতিয়া চন্দ্রবাবু নাইডুয়ে বিচরা লোকসভার অধ্যক্ষ পদর সন্দর্ভত 26 জুনত কি হয় সেয়াই হব গুরুত্বপূর্ণ। নিউজ ডেস্ক রিপোর্ট, ডি ক্রস কারেন্ট।